দেউতা মই গৈ আছো তোমাৰ কাষলৈ এইখন সমাজত মোৰ উশাহ ল'বলৈ বৰ কষ্ট হৈছে অ প্ৰতিবাৰে যুঁজি যুঁজি মই ভাগৰি পৰিছো তুমি গুচি যোৱাৰে পৰাই মা আৰু মই বৰ নিথৰুৱা হৈ পৰিছোঁ ক'ত আছা তুমি দেউতা লৈ যোৱা মোক তোমাৰ কাষলৈ তুমি অবিহনে নোৱাৰো মই জীয়াই থাকিবলৈ তুমি গুচি যোৱাৰ পিছতেই বহুবাৰ নিজকে শেষ কৰি দিবলৈ বহুতো চেষ্টা কৰিছোঁ কিন্তু মাৰ মুখৰ ফালে চাই প্ৰতিবাৰেই মই থমকি ৰো কিন্তু আৰু নোৱাৰোঁ এইখন সমাজত জীয়াই থাকিব মই গুচি যাম তোমাৰ কাষলৈ ৰাইজৰ বাবে কাম কৰাৰ বহুত হেঁপাহ আছিল সেই হেঁপাহবোৰ মনৰ মাজতে থাকি ৰ'ল ভাবিছিলোঁ তুমি দেখুৱাই যোৱা ৰাস্তাৰে ৰাজনীতিৰ পথাৰত নামি ৰাইজৰ বাবে কাম কৰিম তোমাৰ আধৰুৱা সপোনবোৰ ময়েই সম্পূৰ্ণ কৰিম কিন্তু আজি মই ভাগৰি পৰিছো দেউতা ভাগৰি পৰিছোঁ মই তুমি যি দলৰ হৈ ইমান দিনে কাম কৰিলা তাৰে ব্যক্তিসকলৰো আজি মাত দিবলৈ আহৰি নাই আজি তোমাকো সকলোৱে পাহৰি গ'ল সঁচাকৈ সমাজখনৰ মানুহবোৰ বৰ স্বাৰ্থপৰ মোক ক্ষমা কৰি দিবা মা মই গুচি আহিলোঁ দেউতাৰ কাষলৈ প্ৰিয় বন্ধু এই চিঠিখন আছিল সম্পূৰ্ণ কাল্পনিক চিঠি আপোনালোকে সকলোৱে হয়তো গম পাইছে আজি দুদিন আগত ভৃগু ফুকনৰ কন্যা উপাসা ফুকনে দুমহলীয়া অট্টালিকাৰ পৰা জঁপিয়াই নিজৰ জীৱনটো শেষ কৰি দিছে আৰু তেওঁৰ মনত কিমানবোৰ ক্ষোভ আছিল সেয়া আপোনালোকে যদি তেওঁৰ ইণ্টাৰভিউবোৰ চায় তেতিয়াহ'লে নিশ্চয় গম পাব তেওঁৰ দেউতাকে যি ৰাস্তাৰে আগুৱাই গৈছিল সেই পথেৰে তেওঁৰো যোৱাৰ সপোন আছিল মনত কিন্তু তেওঁৰ সেই আশা সপোনবোৰ যেন মনৰ মাজতেই থাকি ৰ'ল দেউতাকে যি দলৰ হৈ ইমান দিনে কাম কৰিছিল সেই দলৰ ব্যক্তিসকলৰো তেওঁলোকৰ বৰ্তমান সময়খিনিত খবৰ ল'বলৈ তেওঁলোকৰ আঁচৰি নাই খাৰখুলিৰ সেই জৰাজীৰ্ণ বিল্ডিংটোতেই মাক আৰু জীয়েক সেইদৰে জীৱন নিৰ্বাহ কৰিছিল অকলশৰীয়াকৈ আছিল তেওঁলোক মনো কষ্টত ভুগিছিল কিন্তু সেইখিনি সময়তে যদি দেউতাকে যি দলৰ হৈ কাম কৰিছিল যিসকল মানুহক ভাল মানুহ বনাই থৈ গৈছিল দলৰ নেতা বনাই থৈ গৈছিল ৰাজনীতিৰ ৰাস্তা দেখুৱাইছিল সেইসকল ব্যক্তিয়ে যদি এই দুৰৱস্থাৰ সময়ত তেওঁলোকৰ এবাৰ খবৰ ৰাখিলেহেঁতেন হয়তো আজি উপাসা ফুকনে এনেকুৱা ধৰণৰ সিদ্ধান্ত নল'লেহেঁতেন সঁচাকৈ ক'বলৈ গ'লে এই সমাজখন বৰ স্বাৰ্থপৰ প্ৰত্যেকজন মানুহেই নিজৰ স্বাৰ্থৰ বাবে বৰ্তমান সময়ত কাম কৰি আছে আৰু যেতিয়াই স্বাৰ্থবোৰ পূৰণ হয় মানুহবোৰ চিনি নোপোৱা হৈ পৰে তাৰেই উদাহৰণ আপোনালোকে দেখাই পাইছে ভৃগু ফুকনৰ ক্ষেত্ৰতে ক'ব পাৰোঁ আজি সেইজন ভৃগু ফুকনকেই সেই দলৰ নেতাসকলে চিনি নাপায় যদি চিনি পালে হয় তেওঁৰ পৰিয়ালৰ এনে অৱস্থাত হয়তো নিশ্চয় খবৰ ৰাখিলে হয় ফ্ৰিকু ফুকনৰ কন্যা তেওঁৰ পত্নী দুয়োৰে ৰাইজৰ হকে কাম কৰিব ৰাইজক সহায় কৰিব তেওঁলোকৰ খুব মন আছিল ফ্ৰিকু ফুকনে ব্যৱহাৰ কৰা প্ৰতিটো বস্তুৱে তেওঁলোকে খুব সুন্দৰকৈ সাঁচি ৰাখিছে স্মৃতিবোৰ ফ্ৰিকু ফুকনৰ আৰক্ষীসকল থকা সেই ঘৰটো তেওঁলোকে সেইটো দান দি দিছে তাত বৰ্তমান এখন স্কুল হৈছে ইমান বহল অন্তৰৰ ব্যক্তি আছিল তেওঁলোক আৰু ইমান ভাল অন্তৰ এখন থকাৰ পাছতো কিমান মনো কষ্টত ভুগি এনেদৰে দুমহলীয়া অট্টালিকাৰ পৰা জীৱনটো শেষ কৰি দিব পাৰে পৰি সেয়া ভাবিলে আচৰিত লাগে নহয়নে প্ৰিয় বন্ধু এটাই আশা কৰিব পাৰোঁ এনেকুৱা ঘটনাবোৰ আমাৰ সমাজখনত আৰু নহওক এনেকুৱা ঘটনাবোৰৰ আমাৰ সমাজখনৰ পূৰা পুনৰাবৃত্তি নহওক তাৰে কামনা কৰিছোঁ আৰু আমি সকলোৱে মনৰ মাজৰ স্বাৰ্থপৰ ভাৱবোৰ গুচাই অহংকাৰ ভাৱবোৰ গুচাই সকলোৰে লগত যদি আমি ইজনে আনজনৰ লগত মিলি থাকোঁ যিহেতু আমি জীৱশ্ৰেষ্ঠ মানৱ আমি আমাৰ জ্ঞান শক্তি আছে আমি চিন্তা কৰিব পাৰোঁ যদি আমি সঁচাকৈ জীৱশ্ৰেষ্ঠ বুলি নিজকে কওঁ তেতিয়াহ'লে আমাৰ সমাজখনত আমি মিলি থকাটো কিন্তু অত্যন্ত বেছি প্ৰয়োজন গতিকে মনৰ পৰা স্বাৰ্থপৰ ভাৱবোৰ গুচাই আমি সকলোৰ লগত মিলি থাকোঁ সকলোৱে সুন্দৰ হৈ থাকোঁ আৰু প্ৰিয় বন্ধু এই চেগতে উপাসা ফুকনলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু ভিডিঅ'টোৰ পৰা ইমানতে মই আঁতৰি আহিছোঁ আৰু মোৰ কবিতাসমূহ যদি শুনি আপোনালোকে ভাল পায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব কাষত থকা বেলাইকণটো বজাবলৈ একেবাৰে নাপাহৰিব পুনৰ লগ পাম ধন্যবাদ আকৌ এবাৰ শেষৰ সময়ত আপোনালোকক জনাইছোঁ যিখন চিঠি মই আপোনালোকক শুনালোঁ সেই চিঠিখন আছিল সম্পূৰ্ণ কাল্পনিক ধন্যবাদ